ছাত্ৰ-ছাত্ৰীসকল ফ্লেমিংগো টেক্সটবুকৰ পৰা লং কোৱেশ্চন খিনি পৰীক্ষাৰ বাবে খুব গুৰুত্বপূৰ্ণ আৰু তাৰে প্ৰতিটো লেসনৰ লং কোৱেশ্চন প্ৰস্তুত কৰি অনা হৈছে 2024 বৰ্ষৰ চূড়ান্ত পৰীক্ষাৰ বাবে এই লং কোৱেশ্চন খিনি খুব গুৰুত্বপূৰ্ণ হ'ব আৰু ইতিমধ্যে পৰীক্ষাত অহা লং কোৱেশ্চন খিনি ইয়াত আলোচনা কৰা হৈছে যে ভিডিওটো অতি গুৰুত্বপূৰ্ণ হ'ব গৈ আছে আশা কৰো ভিডিওটো শেষলৈকে তোমালোকে মন দি চাবা So long question and answer 80 to 100 word law spring নামৰ পাঠটিৰ যিখিনি লং কোৱেশ্চন আছে আখিৰ পৰা 100টা শব্দৰ ভিতৰত লিখিবলগীয়া উত্তৰ লিখিবলগীয়া এই প্ৰশ্নখিনি আমি প্ৰথমে লৈ লৈছো প্ৰথম প্ৰশ্নটো আমি লৈছো যেটো প্ৰশ্ন 2015 আৰু 17 চনত পৰীক্ষাত আহিছিল হেতু হৈছে describe the measurable flight of the people of Firuzabad চহৰত কাম কৰা বা ব্যক্তিসকলৰ তাত থকা মানুহবিলাকৰ measurable flight তেওঁলোকৰ দুৰ্দশা সম্পৰ্কে বৰ্ণনা কৰিব আহিছে আৰু সেই প্ৰশ্নটোকে অকমান বেলেগকে 2020 চনত আহিছিল write briefly on the hazard of working in the glass bangles industry কাঁচ উদ্যোগত কাম কৰা কাঁচৰ খাৰু উদ্যোগত কাম কৰা ব্যক্তিসকলৰ বিপদৰ পৰিবেশ সম্পৰ্কে বৰ্ণনা কৰিব আহিছে এই দুইটা প্ৰশ্নৰ উত্তৰ প্ৰায় একে ধৰণে কৈ দিয়া হৈছে তোমালোকক এটা কথা কৈ থাও নম্বৰৰ প্ৰশ্ন যেবিলাক আহে সেই 5 নম্বৰ থকা প্ৰশ্নবিলাক তোমালোকে কৰোতে এই কথাটো মন কৰিব লাগিব যে এই প্ৰশ্নখিনি আমি যিখিনি প্ৰশ্ন আজি ইয়াত আলোচনা কৰিছো এই প্ৰশ্নখিনি গোটেই লেসনটোৰ কাৰণে দৰকাৰ হোৱাকে আলোচনা কৰা হৈছে এই প্ৰশ্নকেইটাই যদি ভালকে জানা তেতিয়া হলে কি হ'ব short question খিনি ইয়াৰ পৰা বহুখিনি পাব পৰা যাব নাইবা very short question খিনি ইয়াৰ পৰা বহুখিনি উত্তৰ কৰিব পাৰিবা আৰু এই গোটেই প্ৰশ্নবিলাকত এটা ইন্টাৰলিংক কৰি এই প্ৰশ্নৰ উত্তৰখিনি লিখাই দিয়াৰ যত্ন কৰা হৈছে যাতে short খিনিও যদি ভালকে জানা তেতিয়া হলে লং প্ৰশ্ন আহিলে অকমান বেলেগকে আহিলেও পৰীক্ষাত আহিলেও বা কেতিয়াবা লিখিব লগা হলেও যাতে তোমালোকৰ অসুবিধা নহয় বুজি পালা সেই তেনেকৈ ইন্টাৰলিংক কৰি আমি এই প্ৰশ্নৰ উত্তৰখিনি কৰাৰ যত্ন কৰিছো গতে চাওচোন আমি কেনেকৈ উত্তৰখিনি লিখিম উত্তৰ এনেদৰে লিখাৰ যত্ন কৰিব লাগিব বা এনেকৈ উত্তৰ লিখিব লাগিব The workers including 20,000 children of glass Bengal factories in Firuzabad are not provided good human conditions Firuzabadত এই গ্লাস বেঙ্গল ফ্যাক্টৰীত কাম কৰা ব্যক্তিসকল যাৰ ভিতৰত 20,000 শিশু আছে তেওঁলোকক ভাল পৰিবেশ দিয়া নহয় কাম কৰিবলৈ good human condition দিয়া নহয় মানৱীয় পৰিবেশ মানে মানুহে কাম কৰাৰ বাবে যি পৰিবেশৰ প্ৰয়োজন হয় তেনে পৰিবেশ দিয়া নহয় They have to work in small dirty rooms তেওঁলোকক সৰু লেতেৰা ৰুমত কাম কৰিবলৈ দিয়া হয় in absence of fresh air and proper light পৰ্যাপ্ত পোহৰ আৰু মুক্ত বায়ুৰ অবিহনে সেই ৰুমবিলাকত মানে মুক্ত বায়ুৰ পৰ্যাপ্ত পোহৰ সোমাব নোৱাৰা ৰুমবিলাকত তেওঁলোকক কাম কৰিবলৈ দিয়া হয় in high temperature খুব উচ্চ উষ্ণতাত তেওঁলোকে কাম কৰিব লাগে with glass furnaces এই কাঁচৰ ভাটিবিলাকত as a result they lose eyesight at an early age ফলস্বৰূপে তেওঁলোকে কম বয়সতে চকুৰ দৃষ্টিশক্তি হেৰুৱাব লগা হয় এটা কথা মন কৰিলা নে ইয়াত এই যে শব্দবিলাক in small dirty rooms in absence of fresh air and proper light in high temperature with glass furnaces এই শব্দবিলাক short question বিলাকতো খুব ব্যৱহাৰ হৈছিল long question প্ৰায় বিলাকতো এই শব্দবিলাক ব্যৱহাৰ হ'ব ফিৰোজাবাদ সম্পৰ্কে এই শব্দকেইটাৰ লগত খুব ভালকৈ পৰিচিত হৈ লোৱা বানানেৰে সৈতে ভালকৈ জানি থব লাগে ঠিক আছে আৰু তেওঁলোকে সেই কাৰণে এনেকৈ কি প্ৰতিকূল পৰিবেশৰ মাজত কাম কৰাৰ বাবে তেওঁলোকৰ চকুৰ দৃষ্টিশক্তি কম বয়সতে হেৰুৱাব লগা হয় They are entrapped in a vicious circle of middlemen তেওঁলোক এটা শোষকৰ চক্ৰৰ দ্বাৰা প্ৰভাৱান্বিত এটা শোষকৰ চক্ৰই তেওঁলোকক কি কৰিব দিয়ে তেওঁলোকে এই চক্ৰৰ মাজত আবদ্ধ কৰি ৰাখিছে তেওঁলোকে এই চক্ৰৰ ভিতৰত আছে সাহুকাৰ্স আছে পুলিচমেন পুলিচসকল আছে পলিটিশিয়ানছ ৰাজনীতিবিদসকল আছে আৰু ব্যুৰক্ৰেটছ সকল আছে ব্যুৰক্ৰেটছ মানে আমুলা সকলো তাৰ ভিতৰতে আছে যিসকলে from which they cannot dare to come out এই কাম কৰা মানুহবিলাক তাৰ পৰা ওলাই আহিবলৈ সাহস নকৰে এওঁলোকৰ কাৰণে এই চক্ৰটোৰ কাৰণে Though they spend their whole life making bangles but is paid very low, as a result their plight knows no bound.
গোটেই জীৱন জোৰা তাতেই কাম কৰিবলগীয়া হয় এই কাম কৰা মানুহবিলাকৰ কিন্তু তথাপিও তেওঁলোকক ভালকৈ মজুৰি দিয়া নহয় খুব কম পৰিমাণৰ টকাহে তেওঁলোকক কামৰ বিনিময়ত দিয়া হয় আৰু ফলস্বৰূপে তেওঁলোক অত্যন্ত দৰিদ্ৰতাৰ মাজতে গোটেই জীৱনটো কটাবলগীয়া হয় The words एक वक्त सिर्फ और खाना भी नहीं खाया indicates the reality এই যে তলত এগৰাকী মহিলাৰ ইয়াত এটা উক্তি কোটেশন উঠাই দিয়া হৈছে যে গোটেই জীৱনটোত এবাৰৰ বাবেও আমি ভালকৈ পেট ভৰাই খাব পৰা নাই এই কথাটোৱে প্ৰকৃততে তেওঁলোক কিমান দৰিদ্ৰতাৰ মাজত জীৱন কটাইছে কিমান বেছি দৰিদ্ৰতাৰ মাজত তেওঁলোকে জীৱন কটাবলগীয়া হৈছে এই কথাটোকে আমি বুজি পাওঁ এই কথাটোৰ পৰা নহয় জানো গতিকে এনেকৈ আমি কি কৰিব পাৰিম মিজাৰেবল প্লাইট অত্যন্ত দুৰ্দশা নাইবা গ্লাছ বেংগল ফেক্টৰীত কাম কৰাৰ বিপদ সংকুল পৰিৱেশত কাম কৰা এই মানুহবিলাকৰ বিষয়ে বৰ্ণনা এনেকৈ আমি কৰিব পাৰোঁ এই প্ৰশ্নটো অকমান বেলেগকৈ পৰীক্ষাত আকৌ আহি যাব পাৰে নহয় জানো তাৰ বাবে কিন্তু শব্দবিলাক ৱৰ্ডিংখিনি কিন্তু প্ৰায় একেখিনিয়ে থাকিব এইখিনিয়ে প্ৰায় লিখিব লাগিব অকমান ইফাল কৰি প্ৰশ্নটোৱে কি সুধিছে সেই লগতে আমি লিখি দিলে হৈ যাব সেইকাৰণে আমি গোটেই প্ৰশ্নবিলাক মুখস্থ কৰাতকৈ ভালকৈ জানি লৈ শব্দবিলাক যদি প্ৰয়োগ কৰিব পাৰো তেতিয়া বেছি কামত আহে নহয় জানো তেতিয়া আমি নেক্সট কোৱেশ্চনটো লৈ লওঁ সো 2 নম্বৰ প্ৰশ্নটো 2018 চনত পৰীক্ষাত আহিছিল ইয়াত 2 বুলি কোৱা হৈছে So describe the Bengal makers in Firozabad. Firozabador Bengal maker সকল খাৰু প্ৰস্তুতকাৰী বা খাৰু বনাওতা সকলৰ বৰ্ণনা দিব দিছে How does the business circle of the sahukars the middlemen never allow them to come out of their poverty কেনেকৈ তেওঁলোকক এই শোষকৰ চক্ৰটোৱে যাৰ ভিতৰত সাহুকাৰ মিডলম্যান এওঁলোক আছে তেওঁলোকে এই মানুহখিনিক দৰিদ্ৰতাৰ পৰা ওলাই আহিবলৈ নিদিয়ে সেই কথাটো ইয়াত বৰ্ণনা কৰিব দিছে কেনেকৈ তেওঁলোকক দৰিদ্ৰৰ মাজতে থাকিবলৈ বাধ্য কৰায় The Bengal makers of glass Bengal factories in Firozabad are illegally engaged in their work not provided good human conditions so Firozabadot এই Bengal maker সকলক খাৰু প্ৰস্তুতকাৰী সকলক illegally নীতি বহিৰ্ভূতভাৱে তেওঁলোকক বেআইনীভাৱে তাত কামত লগোৱা হৈছে not provided good human conditions তেওঁলোকক মানৱীয় সুবিধাসমূহ যেনে পৰিবেশত মানুহে কাম কৰিব লাগে তেনে পৰিবেশ দিয়া হোৱা নাই they have to work in small dirty rooms in absence of fresh air and proper light in high temperature with glass furnaces and even without proper wages as a result they lose eyesight at an early age so এখিনি কথা মই আগতে কৈছিল যে প্ৰায়বিলাক প্ৰশ্নতে একে কথাবিলাক আহিবই তেওঁলোকক লেতেৰা সৰু কম পোহৰ আৰু পৰ্যাপ্ত বায়ুৰ অভাৱ থকা খুব উচ্চ উষ্ণতাৰ মানে খুব গৰম ৰুমত তেওঁলোকক কাম কৰিবলৈ দিয়া হয় আৰু তেওঁলোকক উপযুক্ত দৰমহাও দিয়া নহয় বা মজুৰিও দিয়া নহয় আৰু যাৰ ফলত তেওঁলোকে চকু দৃষ্টিশক্তি কম বয়সতে হেৰুৱাবলগীয়া হয় they are entrapped in a vicious circle of middlemen sahukars policemen bureaucrats and the politicians from which they cannot dare to come out তেওঁলোক এই যে এটা শোষকৰ চক্ৰৰ পাক চক্ৰত বন্দী তেওঁলোক হৈছে মিডলম্যান মধ্যভোগী সাহুকাৰ পুলিচম্যান আমুলাসকল ৰাজনীতিবিদসকল তেওঁলোকৰ এই পাক চক্ৰত বন্দী হৈ থাকিব লগা হয় they do not dare to organize themselves in fear of that vicious circle তেওঁলোকে নিজকে অৰ্গানাইজ কৰিবলৈ নিজকে এটা সহকাৰী সংগঠনতো সংস্থাপিত সংগঠন এটাও খুলিবলৈ তেওঁলোকৰ ভয় কিয়নো এই বিশেষ সাৰ্কুলটোৱে তেওঁলোকক অন্যায় পথেৰে হলেও তেওঁলোকক হয়তো শাস্তি দিব এনে কৰিলে time changes many things but poverty of Firozabad remains same সময়ে বহুত ক্ষেত্ৰত বহুতেই পৰিৱৰ্তন আনে কিন্তু ফিৰোজাবাদৰ এই ব্যক্তিসকলৰ দৰিদ্ৰতাৰ পৰিৱৰ্তন সময়ে আনিব পৰা নাই এয়া হৈছে কোৱেশ্চন নম্বৰ 2 যেটো এটো ইম্পৰ্টেন্ট আছিল সো এই 2 আৰু 1 প্ৰায় একেই আৰু সেইকাৰণে ইয়াক বৰ বিশেষকৈ মই বৰ্ণনা নকৰিলো এবাৰ আমি তৃতীয় প্ৰশ্নটোলৈ যাও যেটো ইম্পৰ্টেন্ট হয় কোৱেশ্চন নম্বৰ 3 যেটো এতিয়ালৈকে পৰীক্ষাত অহা নাই কিন্তু খুব ইম্পৰ্টেন্ট আৰু আহিব পৰা সম্ভাৱনা থকা বুলি ভবা হল আৰু সেইকাৰণে এটো আলোচনা কৰি দিয়া হল
তো ডেসক্ৰাইব সীমাপুৰী সীমাপুৰীৰ বৰ্ণনা দিব দিছে আমি অকল ফিৰোজাবাদৰেই বৰ্ণনা দুইটা পৰীক্ষাত আগৰ দুটা লং কোৱেশ্চনত কৰিলো নহয় জানো গতে সীমাপুৰীৰ বৰ্ণনা থকা জনাটো আমি অতিকৈ প্ৰয়োজন কাৰণ পৰীক্ষাত ক'ব নোৱাৰি সীমাপুৰী এবাৰ আহিও যাব পাৰে বা আদি দিব পাৰে সীমাপুৰী a place on the periphery of Delhi yet miles away from it metaphorically explain সীমাপুৰী দিল্লীৰ পেৰিফেৰিতে অৱস্থিত পেৰিফেৰি মানে হৈছে এৰিয়াৰ ভিতৰতেই একেবাৰে বাউন্ডাৰীত যেনিবা আৰু বাহিৰৰ বাউন্ডাৰীৰ ফালে অৱস্থিত yet miles away miles from it metaphorically কিন্তু আক্ষৰিকভাৱে ই দিল্লীৰ পৰা বহু দূৰত বুলি কোৱা হৈছে যদিও দিল্লী মহানগৰৰ বাউন্ডাৰীতে হয় মানে এৰিয়াৰ ভিতৰতে পৰে সীমাপুৰী তথাপি ই দিল্লীৰ পৰা বহু দূৰত বুলি কৈছে এটো এক্সপ্লেইন কৰিব দিছে এই কথাটো আসলতে কি এটা বস্তু এৰিয়াৰ ভিতৰতে আছে আকৌ বহুত দূৰ শুনিবলৈ কেনে লাগিছে হয়নে এটো আসলতে মেটাফৰিক্যালি শব্দটো যদি আমি বুজি পাওঁ তেতিয়া হলে ইয়াৰ কথাখিনি বুজি পাম মেটাফৰ মানে হৈছে দুটা বস্তুৰ মাজত তুলনা কৰা আৰু সেই তুলনাটো কিছু মিল থকা বস্তুৰ ক্ষেত্ৰতে তুলনা কৰা হয় যেনেকৈ এজন মানুহক খুব শক্তিশালী মানুহজন খুব শক্তিশালী হোৱাৰ বাবে তেওঁক বাঘৰ লগত তুলনা কৰিব পাৰি আমি কেতিয়াবা নকওঁ জানো বা আমি ক'ব পাৰো যে ই এটা বাঘ বা তেওঁ এজন বাঘ মানে তেওঁ ইমানে শক্তি আছে যে তেওঁ বাঘৰ লগত তুলনা কৰিব পাৰি কিন্তু প্ৰকৃততে তেওঁ মানুহজন বাঘ হয়নে নহয় গতে মানুহজন বাঘ নহয় কিন্তু তেওঁৰ গুণক তেওঁৰ বাঘৰ দৰে গুণ থকাৰ কাৰণে তেওঁক এটা বাঘৰ লগত তুলনা কৰিব পাৰি এটুক মেটাফৰ বুলি কয় ঠিক তেনেকৈ চোৱা দিল্লী আসলতে দিল্লী মহানগৰৰ পৰা সীমাপুৰী বহুত দূৰত নহয় ফিজিক্যালি ই দূৰত অৱস্থিত নহয় কিন্তু ই আকৌ দূৰত বুলি কৈছে কেনেকৈ দূৰত বুলি কৈছে আসলতে দিল্লীৰ সুদৃষ্টিৰ পৰা দিল্লীৰ সাহকীয় পক্ষৰ পৰা ই বহুত দূৰত মানে সাহকীয় পক্ষই এই সীমাপুৰীত কোনো গুৰুত্ব নিদিয়ে সেইকাৰণে ইয়াক দূৰত বুলি কোৱা হৈছে যদিও ফিজিক্যালি দূৰত নহয় যদিও জিওগ্ৰাফিক্যালি দূৰত নহয় কিন্তু আসলতে ই দিল্লীৰ সুদৃষ্টিৰ পৰা বহু নিলগত আছে সেইকাৰণে ইয়াক কোৱা হৈছে সীমাপুৰী যদিও দিল্লীৰ পেৰিফেৰিতে আছে তথাপি মেটাফৰিক্যালি বহুত দূৰত সো এই প্ৰশ্নৰ উত্তৰটো এনেদৰে লিখিম Simapuri is a shanty town not much far from Delhi. Simapuri is a shanty town. Shanty town মানে হৈছে ভগা পজাৰে ভৰপুৰ এটা সৰু চহৰ মানে যেটো চহৰত কেৱল ভগা পজা বিলাকে আছে জুপুৰি বিলাকে আছে তাত ডাঙৰ ঘৰ নাইবা বিল্ডিং বিলাক নাই তেনে টাউন বিলাকক shanty town বুলি কোৱা হয় It is a place on the periphery of Delhi where almost 10,000 squatters from Bangladesh live. এয়া হৈছে এনে এক জেগা দিল্লীৰ পেৰিফেৰিতে আছে যে দিল্লীৰ বহিৰ্ভাগতে আছে য'ত 10,000 বাংলাদেশৰ পৰা অহা অবৈধ লোকে বসবাস কৰে though they settled there যদিও তেওঁলোক আহি ইয়াতে বসবাস কৰিবলৈ লৈছে but they have neither identity nor permission to live there তেওঁলোকৰ ইয়াত থকাৰ কোনো পাৰমিশনো নাই অনুজ্ঞাপত্ৰও নাই নাইবা তেওঁলোকৰ কোনো আইডেন্টিটিও নাই পৰিচয় পত্ৰও নাই for them food is more important than identity তেওঁলোকৰ বাবে পৰিচয় পত্ৰতকৈ খাদ্য হৈছে বেছি দৰকাৰ বেছি ইম্পৰ্টেন্ট most of them are rake pickers তেওঁলোকৰ বেছিভাগেই হৈছে rake picker জাবৰ বুটলি তাৰ পৰা জীৱিকা চলাই থকা ব্যক্তি survival in Simapuri means rake picking Simapurot বা Simapurit জীয়াই থাকিবলৈ হলে rake picking ৰ বাহিৰে বেলেগ কাম পোৱা নাযায় They live there in structures of mud with roof of tin and tarpaulin. তেওঁলোকে তাত একেলগে খুব ঠাক খাই থকা ঘৰবিলাকত মাটিৰে নিৰ্মিত ঘৰ যিবিলাকৰ চাল টিন আৰু তিৰপালেৰে ভঙাচিঙা টিং আৰু ফটাচিঙা তিৰপালেৰে বনোৱা উইদাউট সুৱেজ য'ত নাই কোনো জাবৰ নিষ্কাশনৰ বাবে নলা নাইবা ড্ৰেইনেজটো কি আমি জানো ড্ৰেইন মানে কি নলা এটো বজ্ৰ দ্ৰব্য যিখিনি আছে আমাৰ পেলনীয়া বস্তুখিনি উলাই যাব পৰা কৈ যিবিলাক ড্ৰেইনেজ বা সুৱেজ থাকিব লাগে সেই বস্তু একোৱে নাই and good drinking water facility আৰু খোৱা পানীৰো কোনো সুব্যৱস্থা নাই গতে সোৱা
10,000 মানুহ একেলগে বাস কৰিছে ঘৰবিলাক মাটিৰ য'ত তিৰপাল আৰু টিঙৰ ছাল আছে যদিও সেইবিলাকো ফটা চিঙা আৰু ভঙা চিঙা টিঙৰ তাত নাই কোনো লেতেৰাখিনি নিষ্কাশন হ'ব পৰাকৈ বা দূৰত নিজে গুচি যাব পৰাকৈ কোনো ড্ৰেইনেজ চিষ্টেম নাই মানে জাবৰ জোথৰ লেতেৰাৰ মাজতেই তেওঁলোকে যেনে তেনে জীয়াই থাকিব লগা হৈছে য'ত খোৱা পানীৰো কোনো সুব্যৱস্থা নাই The dwellers lack basic facilities of living ইয়াৰ বাসিন্দাসকলে জীয়াই থাকিবলৈ যিখিনি বেসিক ফেসিলিটি লাগে যিখিনি প্ৰাথমিক সুবিধা লাগে সেই সুবিধাৰ পৰাও তেওঁলোক বঞ্চিত as they have ration card so they have their name in the voters list ration card থকা হেতুকে তেওঁলোকে ভোটাৰ লিষ্টত কিন্তু নাম অন্তৰ্ভুক্ত কৰাব পাৰিছে though it is not very far away from Delhi but it is miles away from the positive eye of the rulers of Delhi যদিও দিল্লীৰ পৰা এই জায়গাখন বহুত বেছি নিলগত নহয় নাইবা দিল্লীৰ এৰিয়াৰ ভিতৰতে আছে পেৰিফেৰিতে আছে সো ইট ইজ তথাপি কিন্তু দিল্লীৰ সাহকীয় পক্ষৰ সুদৃষ্টিৰ পৰা পজিটিভ আইৰ পৰা বহু দূৰত আছে সো ইট ইজ সেড দ্যাট সেইভাবে ইয়াক কোৱা হয় যে Simapuri is a place on the periphery of Delhi yet miles away from it metaphorically যদিও দিল্লী পেৰিফেৰিতেই সীমাপুৰী আছে তথাপি ইয়াক আক্ষৰিকভাৱে বহু দূৰত বুলি কোৱা হয় গতিকে এই তিনিটাই 5 মাৰ্ক কোৱেশ্চন আছিল এই লেসনৰ ইম্পৰ্টেন্ট সেইখিনি আলোচনা কৰা হ'ল আৰু এটা কথা তোমালোকে নিশ্চয় জানাই যে লং কোৱেশ্চন মাত্ৰ এটাহে লিখিব লাগে তাত 5 থাকে পৰীক্ষাত দুটাহে তাৰ ভিতৰত যিকোনো এটা লিখিব লাগে যদি গুটিকেটা লেসন মিলাই তাৰ ভিতৰত মাত্ৰ এটা লিখিলেই হ'ল সেইভাবে এই লেসনৰ আগতে কৈছো যে এই লেসনৰ কোৱেশ্চন বিলাক অকমান সহজ হয় আৰু যোৱাবাৰে 30% সিলেবাস কমাই দিয়া হৈছিল তথাপি কিন্তু এই সিলেবাসটো কমাই দিয়া নাই এই সিলেবাসটো ৰাখিছিলে এইবাৰো যদি কোভিড পৰিস্থিতিৰ কাৰণে তোমালোকৰ 30% সিলেবাস কমাই দিয়া হয় তথাপিও এই লেসনটো কিন্তু কমাই দিয়া নহয় গতিকে এটো থাকিবই এই লেসনটো খুব ভালকৈ এতিয়াৰ পৰা পঢ়িবলৈ লোৱা যাতে পিছলৈ গৈ কোনো অসুবিধা নহয় আজি তিনটা প্ৰশ্ন উত্তৰ কৰি দি লস্প্ৰিং নামৰ পাঠটি সামৰিম বুলি ভাবিছো তাৰে যদি তোমালোকৰ কিবা যদি থাকে তেতিয়াহলে মোক জনাব পাৰিবা লাইভ চেটতো লিখিব পাৰা নাই পিছত কমেন্ট কৰি জনাব পাৰিবা নাইবা মোক পাৰ্সোনালি জনাব পাৰিবা তেতিয়া মই আকৌ বুজাবলৈ যত্ন কৰিম আৰু মোৰ ফালৰ পৰা মই ভাবিছো এই লেসনটো ইমানতে শেষ কৰিম বুলি ভাবিছো হবনে ঠিক আছে তেন্তে আজি সামৰো Thank you for attending. Question number 14. Anyone? How does M. Hamel make the people realize how they, the students, and he have been responsible for not learning their language well? The Battle of Champaran is won, exclaimed Gandhi. Explain the context in which this was said. In course of fighting for the sharecroppers, Gandhi disobeyed official notice to quit Champaran. Rather, he proceeded to Motihari. Therefore, he was summoned to appear in the court the next day. Several prominent lawyers like Rajendra Prasad, Brish Kishore Babu, Maulana Masarul Haq conferred with Gandhi. Gandhi asked what would they do if he was sentenced to prison. First they expressed doubt, but then they consulted among themselves and discussed the fact that if an outsider was ready to go to jail for the peasant, why would they not be ready to support him? Finally, they determined themselves and declared that if Gandhi was sentenced to jail, they would follow Gandhi to jail. Knowing their determination, Gandhi exclaimed, "The Battle of Champaran is won." Describe the exploitation of the indigo sharecroppers by the English landlords. Did Gandhi help them to get an honorable settlement? The indigo sharecroppers were thoroughly exploited by the British landlords. They compelled the Indian sharecroppers to grow indigo, the chief commercial crop, in 15% of their land. The Indian tenants had to surrender the whole indigo crop to the landlords as rent. This extortion system was under a long-term contract between the landlords and the sharecroppers.
Gandhi helped the sharecroppers a lot to get an honorable settlement. After the civil disobedience and many other incidents by Gandhi and the peasants, the landlords were bound to agree to refund 25% of the extorted money. Thus, Gandhi helped them to get the settlement. Question number 1. Describe the character of Sophie's father and the role played by him in the story Going Places. 2019 চনত এই প্ৰশ্নটো আহিছিল Sophieৰ দেউতাকৰ character father's character লিখিব দিছে আৰু তেখেতৰ character কি role play কৰিছে এই storyটোত so answer আমি জানো যে long question বিলাকৰ আৰম্ভণি এই প্ৰশ্নৰ পৰা শব্দবিলাক ল'ব লাগে questionৰ পৰা যেতিয়া তুমি answerৰ প্ৰথম beginning কৰিবা তেতিয়া সেই প্ৰশ্নৰ উত্তৰটো বেছি strong হয় ঠিক আছে The character of Sophie's father and the role played by him in the story Going Places has been described below. এখানে লিখি তাৰপিছত the character describe কৰিম Sophie's father unnamed in the story Sophie's father এগৰাকী storyত নাম কোৱা হোৱা নাই unnamed in the story is one of the major characters in the story Going Places. Going Places নামৰ storyটোৰ এটি major character হয় He played an important role in the story আৰু storyত খুব গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছে He is the man of hard work and deep sciences তেখেত এগৰাকী খুব কঠোৰ পৰিশ্ৰমী আৰু deep sense থকা এগৰাকী ব্যক্তি He is the hard-working father who wanted to keep his family happy. Father হিচাপে তেখেত যথেষ্ট hard-working আৰু পৰিয়ালক সদায় সুখত ৰাখিবৰ কাৰণে যত্ন কৰিছিল He did not believe in Sophie's wild imaginary story. তেখেতে Sophieৰ এই wild imaginary story কেতিয়াও বিশ্বাস কৰা নাছিল He has a realistic approach of life and tells Sophie not to dream unattainable. যেহেতু realistic approach জীৱনৰ প্ৰতি তেখেতৰ আছিল সেইবাবে Sophie কৈছিল যাতে তেওঁ unattainable অৰ্থাৎ অসাধ্য কল্পনা যাতে কৰি নাথাকে He wants Sophie that her unrealistic dream would create some trouble in her life one day. Sophie সাৱধান কৰি কৈছিল যে এই অবাস্তৱ কল্পনাবিলাকে Sophieৰ অবাস্তৱ কল্পনাবিলাকে Sophie এদিনাখন বিপদত পেলাব As an enthusiastic sports lover, he has deep knowledge about football. তেখেত যেহেতু এগৰাকী উৎসাহী ক্ৰীড়াপ্ৰেমী আছিল তেখেতৰ ফুটবলৰ প্ৰতিও যথেষ্ট জ্ঞান আছিল He went to watch football match on Saturday with family and cheered a lot. তেখেতে শনিবাৰে ফুটবল খেল চাবলৈ যায় আৰু এই খেলত যথেষ্ট আনন্দও কৰে He celebrated the victory of United team going to a pub. শনিবাৰে যেতিয়া ইউনাইটেড টিম জিকিছিল তেতিয়া তেখেতে পাব্লিক বাৰত গৈ পাব্লিক ৰেষ্টুৰেণ্টত গৈ এনজয় কৰিছিল Thus Sophie's father played a vital role in the story. এনেকৈ Sophieৰ দেউতাকে গল্পটোত এক প্ৰধান ভূমিকা পালন কৰিছে Question number 2 describe the character of Sophie. Sophieৰ character বৰ্ণনা কৰিব দিয়া হৈছে ইয়াত The character of Sophie has been described below. Sophie is a school-going teenager, the protagonist, central character in the story. Going Places. Going Places নামৰ পাত্ৰীৰ Sophie হৈছে protagonist, অৰ্থাৎ মুখ্য চৰিত্ৰ। Sophie teenage এগৰাকী স্কুলীয়া ছাত্ৰী। Teenage মানে হৈছে 13 to 19. এই 13 to 19 ভিতৰৰ বয়সৰ এগৰাকী স্কুলীয়া ছাত্ৰী। She is an unrealistic dreamer. তেখেত হৈছে এগৰাকী অবাস্তৱ সপোন দেখুতা who entertained wild and impractical and unattainable dreams যিগৰাকীয়ে সদায় অবাস্তৱ আৰু অসাধ্য কল্পনা কৰে বা সপোন দেখে She has very high aspirations unlike her friend Jancy Sophieৰ বান্ধৱী Jancyৰ বিপৰীতে তাই এগৰাকী উচ্চাকাংক্ষী ছোৱালী মানে অতি উচ্চাকাংক্ষী যিখিনি সম্ভৱ নহয় She is lost in her imagination and always wanted to do something sophisticated. সদায় কল্পনাৰ ৰাজ্যত মগ্ন হৈ থাকে আৰু খুব উন্নত কাম কৰিব সপোন দেখি থাকে উন্নত কাম কৰাৰ সপোন দেখি থাকে Though she belonged to lower middle class family, she dreamed to be an actress or to be a fashion designer and thus to earn money to have a boutique. যদিও এগৰাকী নিম্ন মধ্যবিত্ত ঘৰৰ ছোৱালী
তথাপি কিন্তু ছফিয়ে এক্ট্ৰেছ হোৱাৰ সপোন দেখিছিল নাইবা এগৰাকী ফেশ্বন ডিজাইনাৰ হোৱাৰ সপোন দেখাৰ লগতে টকা ঘটি তেওঁ বুটিক বা বিলাসী বস্ত্ৰ বিপণীৰ মালিক হোৱাৰো সপোন দেখিছিল To attain her goal, she was ready to work even as a manager to start with and then save money in order to have her own boutique. প্ৰয়োজন হলে টকা গোটাবৰ কাৰণে প্ৰথমে বুটিকৰ মেনেজাৰ হিচাপে কাম কৰিব আৰু তাৰ পিছত টকা গোটাই বুটিক খোলাৰ কথাও ছফিয়ে কল্পনা কৰে Her another daydream was her falling in imaginary love with an Irish footballer sensation Danny Casey whom she never met in person. ছফিৰ আন এক দিবা স্বপ্ন হৈছে আয়াৰলেণ্ডৰ ফুটবল সেন্সেশন ডেনি কেছিৰ লগত কাল্পনিক প্ৰেমত পৰা যিগৰাকী খেলুৱৈক নেকি ছফিয়ে প্ৰকৃততে কেতিয়াও লগ পোৱা নাছিল Though she made an imaginary story of meeting him and even scheduled a date, but finally she realized the reality. যদিও ছফিয়ে ডেনি কেছৰ লগত লগ পোৱাৰ এক কাল্পনিক গল্প সাজিছিল আৰু পৰৱৰ্তী সময়ত লগ পাবৰ কাৰণে এক ডেটো ফিক্স কৰিছিল কাল্পনিকভাৱে কিন্তু অৱশেষত ছফিয়ে নিজৰ ভুল বুজি পালে আৰু বাস্তৱতাক ৰিয়েলাইজ কৰিলে বা ৰিয়েলিটি ৰিয়েলাইজ কৰিলে এনেকৈয়ে আমি এই গোয়িং প্লেসেস নামৰ পাঠ্যৰ পৰা দুটা লং কোৱেশ্চন আলোচনা কৰিব পাৰো আৰু এই দ্বিতীয় প্ৰশ্নটো খুবেই সম্ভাৱ্য যেন লাগিছে কিয়নো ছফিৰ ক্যাৰেক্টাৰ এতিয়ালৈকে পৰীক্ষাত অহা নাই আৰু ছফিৰ ক্যাৰেক্টাৰ এই পাঠ্যৰ আটাইতকৈ গুৰুত্বপূৰ্ণ প্ৰশ্ন হ'ব বুলি মোৰ ধাৰণা গতিকে ভিডিঅ'টোৰ শেষলৈকে থকাৰ কাৰণে তোমাক সকলোকে ধন্যবাদ কিন্তু এটা কথা কৈ থাও যে জেনচিৰ ক্যাৰেক্টাৰটো কেতিয়াবা পৰীক্ষাত আহি যাব পাৰে আমি এটো আলোচনা কৰা নাই যদি আলোচনা কৰিছো কিন্তু প্ৰশ্ন উত্তৰটো ডাইৰেক্ট লিখি দিয়া হোৱা নাই যদিও তোমালোকে হোমৱৰ্ক হিচাপে লৈ জেনচিৰ ক্যাৰেক্টাৰটো ঘৰতে লিখি থবা আৰু কোনোবাই যদি জেনচিৰ ক্যাৰেক্টাৰটো লিখি কমেন্ট বক্সত পঠাই দিয়া তথাপি মই তাতো চাই দিম ধন্যবাদ